শোণিতপুৰ জিলাৰ ঠেলামৰাৰ যি ভৰা শিঙৰি হৰগৌৰী মন্দিৰৰ সমীপত যি অবাঞ্ছিত অনাহূত পৰিৱেশৰ সৃষ্টি হৈছিল, সংঘৰ্ষৰ সূত্ৰপাত হৈছিল আৰু সেই দৃশ্য, সেই ঘটনা ইতিমধ্যে নিউজ লাইভৰ দৰ্শকসকল অৱগত হৈছে। কিন্তু ইয়াৰ কি ধৰণে এই ঘটনাৰ সূত্ৰপাত হ'ল আৰু এই ঘটনাস্থলীত কি ঘটিছিল প্ৰকৃততে, সেই কথা জানিবৰ কাৰণে মই ইয়াৰ স্থানীয় লোক আছে। আৰু কালিৰ দিনটোত যিটো এটা ৰেলি উলিওৱা হৈছিল বজৰং দলৰ ফালৰ পৰা, বিশেষকৈ ৰাম জনমভূমিৰ যি অযোধ্যাত ভূমি পূজনক লৈ আৰু ভূমি পূজনৰ আনন্দত সমগ্ৰ দেশৰ লগতে তেজপুৰ তথা ঢেকীয়াজুলি ঠেলামৰা অঞ্চলতো বিভিন্ন দল সংগঠনে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছিল। সেই কাৰ্যসূচীৰ অংশস্বৰূপে যেতিয়া সেই দলটো আগবাঢ়ি গৈছিল ভৰা শিঙৰিৰ এই হৰগৌৰী মন্দিৰলৈ, আৰু হৰগৌৰী মন্দিৰৰ পৰা উভতি অহাৰ পথত কি ঘটিছিল সেই কথা জানিবৰ কাৰণে মই যি সেই দলত আছিল তাৰ পৰা যুৱকসকল, তাৰে এজন যুৱক মই পাইছোঁ, মই তেওঁৰ পৰা জানিব বিচাৰিম। আপুনি আছিলে ৰেলীত? হয়, আছিলোঁ। কি হৈছিল? আমি মানে ৰেলি কৰি মন্দিৰলৈ গৈছিলোঁ, মন্দিৰৰ ঘূৰি অহাৰ অৱস্থাত সিহঁতে বম ফুটাইছে বুলি, এনেকৈ আৰু শ্ৰীৰামৰ নাম ৰাণা কিবা নাম গাইছে বুলি সিহঁতে লাঠি দি মাৰিছে আৰু দা চাৰ ওলাই মাৰিছে। তাৰপিছত আকৌ ইফালে আমি ঘূৰি আহিলোঁ আৰু আমাৰ ল'ৰাকেইটাক তাত বন্দী কৰিলে। তাৰপিছত আকৌ ইহঁতকো মাৰিলে। তাৰপিছত আমাক দাসে দুটা হাত কাটি দিলে, দুটা ল'ৰাৰ হাত কাটি দিলে। আৰু পিছত চাৰি পাঁচটামানৰ মেডিকেল পঠাই দিলে, আৰু কাৰোবাৰ হাত ভাঙি দিল, কাৰোবাৰ ভৰি ভাঙি দিল তেনেকৈ। তাৰপিছত ছাৰহঁতে আহিলে প্ৰশাসনৰ আগত, আকৌ ইহঁতে পাকিস্তান জিন্দাবাদক বুলি কৈছে। তাতে আমাৰ কিছু ছাৰো উপস্থিত আছিলে। আপোনাকো মাৰধৰ কৰিছিল? পিছত মাৰিছে। আৰু এইজন এজন যুৱক, তেওঁকো এইধৰণে আক্ৰমণ কৰিছিলে লাঠিৰে, আপুনিও আছিল নেকি? মই আছিলোঁ। হয়, মই তাৰ পৰা পলাই আহিবলৈ সক্ষম হৈছোঁ। আমি যেতিয়া মন্দিৰলৈ গৈছো, আমি যেতিয়া মন্দিৰলৈ গৈছো আহোঁতে পুৰা বেৰিকেড মাৰি ৰাস্তাত একে জেগাতে জুম হৈ বহা নাই, ইয়াত অলপ বহিছে, তাত অলপ, তাত অলপ, তাত অলপ, তেনেকৈ কৰি বহি মাৰিছে চব। মানে মন্দিৰৰ পৰা উভতি আহোঁতে আহোঁতে যাওঁতে একো কৰা নাই, যেতিয়া উভতি আহিছো তেতিয়া এফালৰ পৰা মাৰি গৈ আছিলে। মন্দিৰত পূজা কৰিছিল? হয়, মন্দিৰত পূজা কৰিবলৈ গৈছিলোঁ আমি চাকি জ্বলাবলৈ। কিমানমান আছিল মানুহ? মানুহ ইহঁত আমাৰ 150 জনমান আছিলে, ইহঁতৰ 50 জনমান আতিয়াৰলৈ দা লৈ, ডাঙৰ ডাঙৰ দা লৈ ওলাইছিল। আৰু এয়া হ'ল প্ৰত্যক্ষদৰ্শীৰ ভাষ্য, আৰু তেওঁলোক নিজে তাত অংশগ্ৰহণ কৰিছিল। আৰু এই স্থানীয় লোকৰ উপৰিও মই এই মুহূৰ্তত দেখা পাইছোঁ কিশোৰ উপাধ্যায়, বিজেপিৰ এগৰাকী নেতা আৰু এই অঞ্চলৰ যথেষ্ট সক্ৰিয় কৰ্মী। মই তেখেতৰ পৰা জানিব বিচাৰিম আচলতে কি হৈছিল ঘটনাটো, কি ক'ব, ইয়াৰ অন্তৰালত কি আছে? প্ৰথমে মই প্ৰথম যেতিয়া ঘটনা হৈছে তেতিয়া মই নাই, কিন্তু মই যেতিয়া মই ইয়াতে থাকোঁ ঠেলামৰাৰ পৰা মই আহি পাওঁতে সিফালে প্ৰায় 400-500 মান সংখ্যালঘু লোক হাতত যাঠি জোং দা চা লৈ আছে, ডেপুটি কমিশনাৰ তাত আছে। তো তেওঁলোকে পাকিস্তান জিন্দাবাদ ধ্বনি দি আছে। আৰু তাৰপিছত মই গোটেই মানুহবিলাকক লগ কৰিছোঁ, লগ কৰাৰ পিছত তেওঁলোকে কৈছে যে যেতিয়া এওঁলোক ৰেলী লৈ গুচি গ'ল জয় শ্ৰীৰাম ধ্বনি কৰি, যেতিয়া বেক কৰিছে, বেক কৰোঁতে ৰাস্তাত জেউৰা দি থোৱা আছে, আৰু জেউৰা দি থোৱাৰ পিছত তেওঁলোকৰ লগত কাজিয়া আৰম্ভ কৰিলে যে শ্ৰীৰাম কিয় কবি, শ্ৰীৰামৰ ধ্বনি কিয় দিবি। তো যদি শ্ৰীৰাম ধ্বনি ভাৰতবৰ্ষত 500 বছৰ বনবাস থকাৰ পিছত শ্ৰীৰামক কালি স্থাপন কৰা হ'ল, তো অসমত ভাৰতবৰ্ষত যদি শ্ৰীৰাম ধ্বনি দিওঁতে যদি আমি কাৰোবাৰ পাৰ্মিশ্যন ল'বলগীয়া হৈ আছে, এই কথাটো কেতিয়াও একচেপ্টেবল হ'ব নোৱাৰে। আৰু দ্বিতীয় কথাটো হ'ল যে এই বাধা দিয়া মানুহসকল কোন? সংখ্যালঘু লোক, তাত অবভিয়াছলি সংখ্যালঘু লোক আছে, স্থানীয় মানুহ তাত যিখিনি মানুহ আছে। মই আগতো ডেপুটি কমিশনাৰক আমি আগতো বাৰে বাৰে কৈছোঁ যে তাত যিখিনি মানুহ 160-200 ঘৰমান আছোঁ, তাৰে অনলি 1/3 বৰচলৰ ভোটাৰ, বাকী কিন্তু 2/3 বৰচলৰ ভোটাৰ নহয়। তেওঁলোকে ইয়াত থকা যিখিনি চৰকাৰী মাটি আছে সেই চৰকাৰী মাটি অবৈধভাৱে বেদখল কৰি আছে। আৰু আজিও আমি ক'ম, কালিও আমি কৈছোঁ ডেপুটি কমিশনাৰ যে দোজ পিপল শ্বুড বি এভিক্টেড ইমিডিয়েটলি। আৰু এইসকল মানুহক এভিক্টেড অকল ইয়াত বুলিয়েই নহয়, আপুনি বৰচলৰ পৰা আপুনি আৰম্ভ কৰি শিঙৰিৰ পৰা আৰম্ভ কৰি গোটেই এৰিয়াত, এই মৈৰাবাৰীৰ ফালৰ পৰা, ধিঙৰ ফালৰ পৰা এটা পৰিকল্পিত এক ষড়যন্ত্ৰৰে এই অঞ্চলৰ জনবিন্যাস পৰিৱৰ্তন কৰিবলৈ চেষ্টা কৰি থকা হৈছে। আৰু এইটো এটা পাৰ্ট, আজি যিটো আক্ৰমণ কৰা হ'ল এইটো হৈছে এটা ডাঙৰ পৰিকল্পনাৰ এটা অংশ। এইটো অকল কালি শ্ৰীৰামৰ নামক লৈ যে আক্ৰমণ কৰা হৈছে এইটো কথা নহয়। কালি যিজন মানুহে প্ৰথম লিড লৈছে তেওঁৰে এই বৰচলা সমষ্টিত ভোট নাই, কি মঞ্চী আছিল এজন চবৰ মঞ্চী, তেওঁৰ ইয়াত ভোট নাই কিন্তু তেওঁ লিড লৈছে সেই বস্তুটো। তো গতিকে এইটো হৈছে চবৰ মঞ্চী, চবৰ মঞ্চী সম্ভৱ মৈৰাবাৰী বা ধিঙৰ ক'ৰবাৰ হয় মানুহজন, ইয়াৰ নহয়।
এতিয়া আপুনি চিন্তা কৰক, এজন বৰচলাৰ ভোটাৰ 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 লিষ্টত নাম নথকা মানুহ এজনে ইয়াত মাটি দখল কৰি বহিছে, আৰু আমি বাৰে বাৰে প্ৰশাসনক কোৱাৰ পিছত প্ৰশাসনে তেওঁলোকক উচ্ছেদৰ ব্যৱস্থা কৰা নাই। আজিৰ পৰা দুমাহ আগত আপোনালোকে চাব এই বেলচিৰি নদীৰ কাষত কিছুমানে চৰকাৰী মাটিত দোকান বান্ধিছে। মই নিজে চাৰ্কল অফিচাৰক নিজে ফোন কৰি কৈছোঁ যে তাত দোকান বান্ধিব দিব নালাগে, অলৰেডি দোকান বান্ধিছে। গতিকে এই কথাবিলাক যে আমাৰ চৰকাৰে ইমান কথাত কিছুমান বিষয়াই এই যে এটা মানে এটিটিউড যিটো লৈছে যে এই এটিটিউডটো কিন্তু বৰ ভাল এটিটিউড নহয়। গতিকে আজিও আমি কৈছোঁ যে আমি এই বিষয়বস্তুটো এৰি দিয়াৰ বিষয়বস্তু নহয়, এইসকল মানুহক ইমিডিয়েট ইয়াৰ পৰা এভিক্ট কৰিব লাগে, আৰু যাতে বৰচলা সমষ্টিটো এটা তেওঁলোকৰ যি এজেণ্ডা সেই এজেণ্ডাত যাতে পেলোৱাৰ কাৰণে তেওঁলোকে যি বিষয়বস্তু আৰম্ভ কৰিছে সেইটো আমি কেতিয়াও কাহানিও হ'ব নিদিওঁ। এইটো সঠিক, আমি হ'ব নিদিওঁ এইটো বস্তু। হয়, আৰু বিভিন্নজন আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে এই সমগ্ৰ ঘটনাটো কিহৰ কাৰণে হৈছে। কালি যেতিয়া যেনেকৈ ঢেকীয়াজুলিৰ পৰা ষ্টাৰ্ট কৰি ৰেলীটো আহিলে, আহি আমাৰ এখন গাঁৱত দি গৈ আমাৰ যিখন ঐতিহাসিক পুৰণা শিৱম পাৰ্বতীৰ মন্দিৰ আছে আমাৰ গাঁৱত, গৰুডোবা গাঁৱৰ ভৰাশিঙৰিত আমাৰ মন্দিৰ আছে হৰগৌৰী দেৱালয়ৰে জনাজাত, তাত আমাৰ বজৰং দলৰ ল'ৰাবিলাক গুচি গ'ল। প্ৰথম কাহিনীটো সূত্ৰপাত হৈছিলে আপোনাৰ ৰাস্তাত খাল এটা আছিলে আৰু আমাৰ এখন বুলেৰো গাড়ী আছিলে, বুলেৰো গাড়ীটো লৈ যাবৰ কাৰণে অলপ মানে বেৰটো উঠাইছিলে বোলেহে, উঠাই গাড়ীটো লৈ গৈছিলে। ইমানতে তাত থকা প্ৰায় 50-60 মানুহে আক্ৰমণ কৰিলে। আক্ৰমণ কৰাৰ পিছত মই আৰু ইয়াৰ এজন স্থানীয় যুৱকে যেতিয়া আধা মানুহ ঘূৰি আহিল তেতিয়াও মন্দিৰৰ ওপৰত প্ৰায় 40 মানুহ তাতে বন্দী হৈ আছিলে। মই মোৰ নেতৃত্বত অন্য সময়ত মন্দিৰত যোৱাৰ ক্ষেত্ৰত মানুহৰ অসুবিধা হয় নেকি আপোনালোকৰ স্থানীয় লোকৰ, ৰাস্তাত কিবা বাধা দিয়ে নেকি? প্ৰায় কেতিয়াবা কেতিয়াবা হয়। আৰু লোক আছে, স্থানীয় লোক আছে, মই তেখেতসকলৰ পৰাও জানিবৰ কাৰণে চেষ্টা চলাম। অকণমান যদি জ্যেষ্ঠ এজন ব্যক্তি পাওঁ মই আপোনাৰ পৰা জানিব বিচাৰিম। আপুনি গৈছিল নেকি কালি? নাই, যোৱাকালি মই নাছিলোঁ, তেজপুৰ গৈছিলোঁ। আৰু কোন আছিলে? আপুনি গৈছিল নেকি ৰেলী? ৰেলীত মই গৈছিলোঁ কিন্তু মই পলাই আহিব লগা হৈছিল। কি কি লৈ খেদি আহিছে? দা লৈ দণ্ঠা বাঁহ কোবাই আছিলে মানুহকেইটা, চব পলাব মানে নিজৰ মানে জেনটো ৰক্ষা কৰিব লাগে, তাৰ কাৰণে পলাই আহিছে। কিমান বেছিভাগে পলালে, কিমানজনক মাৰিলে? বহুত ল'ৰাকেইটা মাৰিছে, তেতিয়া ভিৰত আমি গম নাপাওঁ কিমানজনে খেলে বা কি হ'ল। হয়, মই এজন জ্যেষ্ঠ লোকৰ পৰা জানিব বিচাৰিম, আপুনিতো ইয়াত কিমান বছৰৰ পৰা এই সমাজৰ লগত আছে, এনেকুৱা পৰিস্থিতি হৈছিল নে কেতিয়াবা? কেতিয়াবা আগত হোৱা আমি গম পোৱা নাই, এতিয়া বৰ্তমান যিটো কালি ঘটিছে সেইটোৱে মই ভালকৈ ইমান নাজানো, হ'লেও তথাপি পিছত গৈ পালোঁ, পৰিস্থিতি খুবেই বেয়া। তাৰপিছত আপুনি ৰাইজক কি আহ্বান জনাব যে আমাৰ যিটো শান্তি শৃংখলা, যিটো আমাৰ মৈত্ৰী বা ভাতৃত্ববোধ, সেই বস্তুটো কিয় নোহোৱা হৈ গৈছে? নাই, সিহঁতে এইটো কাম কৰিব নালাগিছিল, সেইটো কাম কৰাটো একেবাৰে ভুল হৈ গ'ল। আৰু আমিতো এতিয়া ধৰক শান্তিতে গৈ আছিলোঁ, আমাৰ ল'ৰাকেইটা শান্তিতে গৈ আছিলে। আৰু এজনৰ পৰা মই জানিব বিচাৰিম, মই অলপ আগতে ক'লোঁ, এতিয়াও আৰু এটা কথা ক'ব বিচাৰিছোঁ। আমাৰ ইয়াত প্ৰায় 1.5 বছৰমান আগতে 90 মানুহৰ কাৰণে এটা এভেকশ্যনৰ লিষ্ট আহি পৰিছিলে, কিন্তু সেই 90 মানুহৰ ওপৰত কোনো একশ্যন লোৱা নহ'ল। নটিচ অহাৰ পিছতো সেইজন মানুহ এতিয়াও তাত তেনেকৈ বাস কৰি আছে, তেওঁলোকৰ ওপৰত কোনো একশ্যন লোৱা নগ'ল। মানে মানে অবৈধ বেদখল দিনক দিনে বৃদ্ধি পায়, দিনক দিনে বৃদ্ধি পাই আছে। মাত্ৰ আমাৰ যেনেকৈ কিশোৰ উপাধ্যায় ডাঙৰীয়াই ক'লে যে 1/3 মানুহ তাত যিমান পপুলেশ্যন আছে তাৰে 1/3 মানুহে ইয়াৰ ভোটাৰ হয়, বাকী মানুহখিনি ইয়াৰ ভোটাৰ নহয়, তেওঁলোক সন্দেহযুক্ত বাংলাদেশী হয়। তেওঁলোকে আক্ৰমণ কৰিছে, তেওঁলোকে আক্ৰমণ কৰিছে। হয়, আৰু এই ধৰণে যিসকল স্থানীয় লোক আছে আৰু স্থানীয় লোকৰ ভাষ্য আমি পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাইছোঁ। আৰু কালি যি অবাঞ্ছিত এক অনাহুত পৰিৱেশৰ সৃষ্টি হৈছিল, আৰু এই পৰিৱেশক লৈ এতিয়া সকলোৱে আশা কৰিছে যাতে শান্তি শৃংখলা বজাই ৰাখে সকলোৱে, আৰু ইতিমধ্যে জিলা প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে।